স্কুটি প্ৰদানৰ দাবীত ৰাজ্যত প্ৰতিবাদ অব্যাহত আছে নলবাৰীত প্ৰতিবাদ হৈছিল এইবাৰ প্ৰতিবাদ হ'ল মুছলপুৰত একাংশ ছাত্ৰীয়ে স্কুটি বিচাৰি সাব্যস্ত কৰিলে প্ৰতিবাদ এনে প্ৰতিবাদ হয়তো পূৰ্বে আপোনালোকে দেখা নাছিল নলবাৰীত আমি দেখিবলৈ পাইছিলোঁ বুধবাৰৰ দিনটোত অনুৰূপ প্ৰতিবাদ আৰু আজি মুছলপুৰতো স্কুটি বিচাৰি এইদৰে একাংশ ছাত্ৰীয়ে প্ৰতিবাদ কৰিলে তেওঁলোকৰ দাবী মামা আমাক স্কুটি লাগে স্কুটি আমাৰ প্ৰাপ্য দুহেজাৰ একৈছত উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ এইসকল ছাত্ৰীয়ে প্ৰতিবাদৰ মাজতে হুংকাৰ দিছে যে যদিহে স্কুটি দিয়া নহয় তেওঁলোকে আৰম্ভ কৰিব গণতান্ত্ৰিক আন্দোলন আমাৰ ইয়াৰ অৰ্থ এটাই যে আমাক আমাৰ মাৰ্কশ্বিটৰ মূল্য লাগে যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া আমাৰ এক্সাম হোৱা নাছিল তেতিয়া তাৰ আগলৈকে কৈ আছিল যে প্ৰত্যেকখন অনুষ্ঠানতে প্ৰত্যেকখন তেওঁ যি য'ত য'ত গৈছিল সকলোতে কৈ আছিল যে সকলোকে তেওঁ দুহেজাৰ একৈছ বৰ্ষত উত্তীৰ্ণ হ'বলগীয়া ফাৰ্ষ্ট ডিভিজন পোৱা ছাত্ৰ ছাত্ৰীসকল ছাত্ৰীসকলকে তেওঁ স্কুটি দিব কিন্তু এতিয়া দেখা গৈছে যে তেওঁ ইয়াৰ ওপৰত একো এটা ক্লেৰিফিকেশ্যন দিয়া নাই কিন্তু আমাক এতিয়া লাগে যে তেওঁ ইয়াৰ ওপৰত কি দিব কি কৰিব তেওঁ আমাৰ যদি আমাৰ চাৰ্টিফিকেটখনৰ কাৰণে আমাৰ স্কুটীখনেৰে যদি একো স্কুটিয়ে যদি আমি যজ্ঞ নহয় তেনে